যোৰহাটৰ ৰাজপথত দুই ফৈদৰ মাজত কাজিয়া। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এগৰাকী যুৱক। এবাৰ নিশাৰ দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হল এগৰাকী যুৱতী। বৰ্তমানলৈকে চিনাক্ত কৰিব পৰা নাই দুৰ্বৃত্তৰ দল। চকুৰ আৰু মুখত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে যুৱতীগৰাকী। যোৰহাটৰ তৰাজনৰ এজিন নাৰ্ছিং হোমৰ সমীপত সংঘটিত হৈছে এই ঘটনা। ঘটনাক কেন্দ্ৰ কৰি যোৰহাটত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। খবৰ অনুসৰি সুৰামুক্ত হৈ আছিল অচিনাক্ত যুৱকৰ দলটো। আৰক্ষী আৰু সাংবাদিক উপস্থিত হোৱাৰ পিছত ঘটনাস্থলীৰ পৰা পলায়ন কৰে ছয় সাতজনীয়াৰ দুৰ্বৃত্তৰ দলটো। নিশা পাই 10:30 বজাত যোৰহাট তৰাজানৰ এ জি নাৰ্ছিং হোমৰ সমীপত সংঘটিত হয় এই ভয়ংকৰ ঘটনা। যোৰহাটৰ পৰা জগত নেওগৰ ৰিপৰ্ট, মাই নিউজ এণ্ড